মই অলরেডি অকমান অকমানকে দেখুৱালোৱে যে মই আজি হল মানে মই 5 তারিখে আহিলো হ্যাঁ মানে এডমিট হলো তারপরে আজি হল 5 তারিখ 6 তারিখ আজি 7 তারিখ আর 7 তারিখ লৈকে মোৰ এটা বিশেষ কারণত মানে যেটো কৰিবলগে আছিল এটো কৰি হোৱাগে নাই কারণবোৰ পাছে পৰে মানে জনাই গৈ থাকিম আৰু কিন্তু তাৰ আগতে মই ষ্টাৰ্ট কৰিলোঁ ভিডিওটো যেহেতুকে ষ্টাৰ্ট কৰা নাই এতিয়ালৈকে আৰু এইবোৰ বেক চাইডে দেখিছে এইবোৰ গামোচা চামোচা মেলি থোৱা আছে এখন মোৰ বিছনা তাৰপিছতে এয়া এখন বেলেগ এখন বিছনা দিছে মানে প্ৰথমত মই আছিলোঁ জেনেৰেল ৱাৰ্ডত মানে কেবিন খালী হোৱা নাছিলে কাৰণে তাৰপিছত এতিয়া আছোঁ পালোঁ কেবিন এটা আৰু তাতে এতিয়া ভৰ্তি হ'লোহি কেবিনতে আছোঁ এটা দীঘলীয়া যাত্ৰা হৈ গৈছে মোৰ লগত আৰু মানে ফাৰ্ষ্টত আহিয়ে 3 দিন মই ৰখিবলগীয়া হৈছে এতিয়া তাৰপিছতে কি হৈ গৈ থাকে নাজানো কালি 5 তাৰিখে আহিছিলোঁ 6 তাৰিখে মোৰ অপাৰেশ্যন কৰাৰ কথাই আছিলে কিন্তু মানে এণ্টিবায়'টিকো দিলে তাৰপিছতে আৰু যিটো স্কিন টেষ্ট কৰে ইনফেকশ্যনৰ কাৰণে সেইটো কৰিলোঁ তাৰপাছতে বাকী হেয়াৰ ৰিমুভেল সকলোখিনি কৰা হৈ গ'ল তাৰপৰা গোটেইখিনি কৰাৰ পাছতে অকণমান কিবা এটা অসুবিধাৰ কাৰণে 6 তাৰিখে নহ'লে তাৰপৰা 7 তাৰিখে আজি নহ'লে তাৰপৰা কাইলৈ 8 তাৰিখ আৰু কাইলৈ কি হয় সেইটো নাজানো গধূলি এতিয়া 6টা বজাত 7টা বজাত ক'বহে কাইলৈ কৰিব নকৰে অপাৰেশ্যন আৰু তাৰপাছত আপোনালোকক আকৌ লগ পাই আছোঁ আমাৰ কেবিনটো এইফালে বেডশ্বীট পৰাই নাই আহি পেলাই মানে সোমাইছোঁহিহে যে তাৰপিছতে এইফালে কিবাকিবি আছে এইফালে এখন মোৰ বিছনাখন তাৰপাছত সোমাই আহিয়ে তাৰপৰা চকী এইবিলাক এনেকৈ দি থৈছে আৰু এখন বহিবলৈ এইফালে এইবোৰ তাৰপিছতে সেইফালে আছে বেচিনটো তাৰপিছতে এইবোৰ বেগবোৰ থৈ দিছোঁ এনেকৈ ভালকৈ সামৰিবলৈ আছে তাৰপৰা আহিয়ে এইফালে এইটো বাথৰুম আন্ধাৰ হৈ আছে তথাপি অকণমান দেখুৱাই দিছোঁ আৰু এইফালে বাথৰুমটো আছে আৰু বাকীয়ে আৰু বেছি ডাঙৰো নহয় তথাপিও যথেষ্ট আৰু থাকিবৰ কাৰণে আপোনালোকে এতিয়া এয়া দেখিছে মোৰ বেকগ্ৰাউণ্ডত পুৰা ধুনীয়াকৈ মানে বহি আছোঁ হস্পিটেলৰ কেবিনৰ ভিতৰত আৰু এয়া হ'ল 7 তাৰিখৰ দিনাখন ৰাতিৰ কথা মা দেউতা আহিছে বস্তু পাতি লৈ আহিছে মাহঁতি বস্তু পাতি দি গ'ল আৰু আমি দুটাই এতিয়া টিফিন খুলি লৈ পুৰা ভাত খাইছোঁ এইটো মোৰ লাষ্ট সাজ ভাত আছিলে 7 তাৰিখৰ দিনাখনৰ ৰাতি কিন্তু খাব নোৱাৰিলোঁ বহুত এটা এইবোৰ বেঙেনা ফ্ৰাই মাছ ফ্ৰাই দালি চব্জি এনেকৈ কৰি পেলাই কিবাকিবি লৈ আহিছিলে সেয়াকে কৈ আছিলোঁ কিন্তু ভইচটো একদম লাহে লাহে আহিছে টেনশ্যনত ভাত চাত খাই মেলি হ'ল তাৰপিছতে এতিয়া 12টা বজাৰ পাছৰ পৰা একো পানী চানি খাব নোৱাৰি ৰাতি আজি 7টা বজা মানে 7 তাৰিখ তাৰপিছতে কাইলৈ 8 তাৰিখ আৰু 8 তাৰিখে কৰি দিব অপাৰেশ্যনটো সেইকাৰণে এতিয়া আৰু ভাত চাত খাই মেলি এয়া বহি আছোঁ আৰু সেয়া মোৰ লাষ্ট ডে এনেকুৱা চেহেৰাত সেইকাৰণে পুৰা ধুনীয়াকৈ কেপচাৰ কৰি লৈছোঁ তিতা মিঠা অভিজ্ঞতাৰে প্ৰেগনেন্সি জাৰ্ণিটোৰ আজি শেষৰটো ভিডিঅ' এয়া আৰু ৰাতি যিহেতুকে পানী খাবলৈ 12টা বজাৰ পৰা মনা কৰিছে সেইকাৰণে শেষৰ টোপাল পানীও খাই লৈছোঁ গুড মৰ্ণিং আজি হ'ল নেক্সট ডে মানে 8 তাৰিখ ৰাতিপুৱা এতিয়া 7:30 বাজিছে আৰু মইতো এতিয়ালৈকে একো খোৱা নাই ইয়াতে স্কিন টেষ্ট কৰি গ'লহি আৰু এণ্টিবায়'টিক সেইটো দি থৈ গ'লহি যিদিনা ফাৰ্ষ্ট দিনাখন যেতিয়া 5 তাৰিখে কৰিছিলে মোৰ একদম পূৰা বমি হৈ গ'লগৈ মানে মই সেইদিনাখন গেছ হৈ আছিলে নেকি মেবি সেইকাৰণে তাৰপিছতে আজি আকৌ দিলেহি তাৰপৰা আজি যেনিবা একো হোৱা নাই চব ঠিকে ঠিকে হৈ গৈ আছে তাৰপিছতে বাকী 7টা বজাত কি হয় সেইটো নাজানো আৰু ভিডিঅ'টো চাই গৈ থাকিব পানী চানি একো খোৱা নাই একদম পেট একদম কৰমৰাই গৈছেগৈ মোৰ আৰু দেই আচল যুদ্ধ এতিয়াৰ পৰা ষ্টাৰ্ট হৈছে আৰু তাৰপাছত চাই গৈ থাকক তেতিয়া গম পাই গৈ থাকিব শেষলৈকে চাব আৰু জনাব কেনেকুৱা পালে দেই আৰু মই ভিডিঅ'টো সেনেকৈ ধৰিব নোৱাৰিলোঁ বেলেগে কোনোবাই ধৰি লওঁ শিলাশিলি হ'লেও চাই গৈ থাকিব আৰু যি দেখে আৰু কান্ধা ওলাও ওলাও লাগি গৈছে একদম মানে কথাই মানে এইটো দিলেহি এতিয়া পিন্ধি লওঁ তাৰপাছত মানে কিবা ভয়ো লাগিছে দুখো লাগিছে চব লাগিছে আৰু মানে মই এইটো পিন্ধি লওঁ এতিয়া তাৰপাছতে এতিয়া অলপ 9টা বাজিছে 9:30 হৈছে তাৰপাছতে এতিয়া সোনকালে লৈ যাম বুলি কৈছে তাৰপৰা আহি পেলাই আকৌ লগ পাই আছোঁ আৰু দেই আৰু ফাইনেলি মই ইয়াত ড্ৰেছটো পিন্ধি ল'লোঁ আৰু এয়া খাৰু চাৰুবোৰ খুলি লৈছোঁ এইবিলাকটোতো খুলি ল'বই লাগিব আৰু মা মানে আহি আছে বাকী ৰিকি গ'ল দৰৱ আনিবলৈ লিষ্টখিনি লিখি দিছে যে তাৰপিছতে এতিয়া মই অকলে আছোঁ বৰ্তমান একদম ইম'চনেল হৈ আছোঁ এইবিলাক চব খুলি লওঁ আৰু এতিয়া খুলিবলৈ কৈ থৈ গৈছে আৰু এতিয়া এইটো ড্ৰেছটো পিন্ধি ল'লোঁ এয়া
আৰু ফাইনেলি মই একদম ধুনীয়াকৈ গা চা ধুই আছে একদম ৰেডি হৈ লৈছোঁ দেই, একদম এয়া লিপ বাম অকণমান লগাই লৈছোঁ আৰু এফালে এয়া মই ড্ৰেছ পিন্ধি ল'লোঁ, এতিয়া যাবহে লাগে আৰু। ড্ৰেছ চেছ পিন্ধি বহি আছোঁ আৰু তোমাৰ ফিলিংছটো কৈ দিয়া, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে বোলে। অঁ আৰু অলপ দেৰি পাছত পাই যাব আৰু, দেউতাক কণী যাব। এই ধুনীয়া বস্তু এটা আনিছে দেই মায়ে, চাওঁ এনেকৈ কৰি দিব লাগিব হাতখন তেতিয়া দেখিব ব্লাৰ হৈ গৈছে। অঁ এইটো এইটো লকেট এটা, এই দেখিয়ে নাপাইছে ফটোত এয়া। অঁ সেইডাল নতুন আলহী কি আহিব, অঁ ভগৱানে দিয়া বস্তু দিয়ে হ'ল। অঁ এতিয়া কেইটা বাজিছেনো, কেইটা বাজিছে এতিয়া? দহটা বাজিছে আৰু মোৰ অপাৰেশ্যন কৰিছিলে 11:45 হয় নাই, আজি 7 তাৰিখ, অঁ 8 তাৰিখে হয়। তাৰপিছত এয়া শুই আছে পুৰা, গুচিয়া গুচি খেলিম বোলে। হেল্ল' এভৰিৱান, আজি হ'ল ছেকেণ্ড ডে আৰু ছেকেণ্ড ডে পুৰা ধুনীয়াকৈ শুই আছোঁ আৰু, মানে কি ক'ম আৰু, অৱস্থা বেয়া হৈ গৈছে তথাপিও মুখৰ মাত ওলাই আছে আৰু, আৰু আপোনালোকৰ লগতো কানেক্ট হৈ আছোঁ, গতিকে চাই গৈ থাকক ভিডিঅ'টো আৰু কি ক'ত দেখাব পাৰোঁ। মানে পেইনটো হৈ আছে অকণমান, কালি 8 তাৰিখ আছিলে, 8 তাৰিখে ইমান ফিল কৰা নাছিলোঁ, আজি 9 তাৰিখ মৰ্ণিঙৰ পৰা ফিল কৰিছোঁ আৰু অকণমান অকণমান। তাৰপিছতে কাপোৰ চেঞ্জ কৰি দিলেহি, আৰু চেঞ্জ কৰাৰ পাছত মোৰ কঁকালটো উঠাব দিছে, পিঠি উঠাব দিছে, একদম মানে আকাশত থকা নিচিনা লাগিছে আৰু। স্মাইলি পাৰ্চ খেলিব হৈছে জানো এতিয়া, এয়া আহি গ'ল আমাৰ যোৰহাটৰ ককা আইতা আৰু পূৰা খেলিছে ধুনীয়াকৈ দেখি লৈ পেলাই। নেকাওঁ দে, ফাইনেলি এইবোৰ চেলাইন টেলাইন খোল খাই গৈছেগৈ। আজি হ'ল 3rd ডে আৰু ধুনীয়াকৈ খোজ চোজ কাঢ়িলোঁ মই অকণমান নামি পেলাই, মানে এনাৰ্জিটো আহিছে আৰু। কালি কিন্তু বহুত পেইন হৈছিলে দেই আৰু দেখুৱাই দেখুৱাই আহিলোঁ ভিডিঅ'টো, আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণেই ইমানখিনি সক্ষম হ'লগৈ আৰু ফাইনেলি, বহুত হেপ্পী আমি আৰু। বাকী আগলৈও এনেকৈ মৰম আশীৰ্বাদ কৰি গৈ থাকিব, ভিডিঅ'টো সিমান দেৰিলৈকে কণ্টিনিউ কৰিব পাৰোঁ ইয়াৰ হস্পিটেলৰ নাজানো, পাছত ভিডিঅ' আপোনালোকক ধুনীয়াকৈ আগবঢ়াই থাকিম আমাৰ কণ মানুহজনীৰ লগত, আৰু আপোনালোকে নামবোৰ ছাজেষ্ট কৰিব ধুনীয়াকৈ।